যোৱা 21 নৱেম্বৰ যি ৰাজ্য কপাই যোৱা এক পাঞ্জাৱী যি হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছিল দিন দুপৰতে ৰঞ্জিত বৰা নামৰ যিজন ব্যৱসায়ী আছিল পূৰবী ডেৰীৰ সেইগৰাকী পূৰবী ডেৰীৰ ডিষ্ট্ৰিবিউটৰক মহানগৰ দুজনকৈ যুৱকে যিটো চি চি টিভি ফুটেজত ইতিমধ্যে স্পষ্ট হৈছে যে দুজনকৈ যুৱকে ৰঞ্জিত বৰাক হত্যা কৰিছিল ডিঙিত গুলিয়াই আৰু তাৰ পৰিপ্ৰেক্ষিততে আজি 14টা দিন উকলি যোৱাৰ অন্ততঃ আৰক্ষীয়ে কোনো ধৰণৰ সন্ধান ক্লু লাভ কৰাৰ পাছতো তেওঁলোকে কোনো এজন ব্যক্তিক তেওঁলোকে আটক কৰিবলৈ সক্ষম হোৱা নাছিল। অৰ্থাৎ কালি দিনটোত মৰিগাঁৱৰ পৰা আমিৰ আলী নামৰ এজন যুৱকক আৰক্ষীয়ে সন্দেহত আটক কৰিছে। আমিৰ আলী হৈছে আমিৰ আলীৰ ঘৰ পাঞ্জাবাৰীত আৰু সেই আমিৰ আলী মৰিগাঁও শহুৰেকৰ ঘৰত থকাৰ অৱস্থাত তাৰ যি দলবাৰী আছিল উপকণ্ঠ অঞ্চল মৰিগাঁৱৰ উপকণ্ঠ অঞ্চল দলবাৰী সেই দলবাৰীৰ পৰা মৰিগাঁও আৰক্ষীয়ে আমিৰ আলীক আটক কৰে আৰু আমিৰ আলীক আটক কৰাৰ পাছত মহানগৰ আৰক্ষীৰ এটা দলে আমিৰ আলীক জিম্মাত লয় আৰু কালিৰ নিশাৰ ভাগত গুৱাহাটী মহানগৰ আৰক্ষীৰ এটা দলে আমিৰ আলীক জিম্মাত লৈছে বুলি আমি জানিব পাৰিছোঁ। কিন্তু এই মুহূৰ্তলৈকে গুৱাহাটীৰ কোন স্থানত আমিৰ আলীক ৰখা হৈছে বা কোন স্থানত আমিৰ আলীক সোধপোছৰ বাবে ৰখা হৈছে জেৰাৰ বাবে ৰখা হৈছে এই মুহূৰ্তত আৰক্ষীয়ে সেই কথা সদৰি কৰা নাই। এই মুহূৰ্ততো আমিৰ আলীক মহানগৰ আৰক্ষীয়ে ক'ত ৰাখি জেৰা চলাইছে বা কোন স্থানত ৰাখি অজ্ঞাত স্থানত ৰাখি আমিৰ আলীক জেৰা চলাইছে সেই কথা আৰক্ষীৰ তৰফৰ পৰা এই মুহূৰ্তলৈকে জনোৱা হোৱা নাই। আৰু কালি যিহেতু বিয়লি ভাগত আমিৰ আলীক মৰিগাঁৱত আটক কৰা হৈছিল আৰু তাৰ পৰিপ্ৰেক্ষিতত কালি বিয়লি ভাগত মহানগৰ আৰক্ষীয়ে এটা বৃহৎ দলে মৰিগাঁৱলৈ গৈ আমিৰ আলীক কালি পুৱতি নিশা গুৱাহাটীলৈ অনা হৈছিল বুলি আমি জানিব পাৰিছোঁ। কিন্তু এই মুহূৰ্ততো আৰক্ষীয়ে সদৰি কৰা নাই যে আমিৰ আলীক ক'ত ৰখা হৈছে আৰু মহানগৰ আৰক্ষীয়ে গোটেই সমগ্ৰ ঘটনাটোৰ সন্দৰ্ভত 16টা দিন উকলি যোৱাৰ পাছতো তেওঁলোকে চি চি টিভি ফুটেজত স্পষ্ট হৈছিল যে দুজনকৈ যুৱকে হেলমেট পৰিধান কৰি ফুল চাৰ্ট পিন্ধি আহিছিল গাড়ীৰ নম্বৰ প্লেট পৰ্যন্ত তেওঁলোকে লাভ কৰিছিল চি চি টিভি ফুটেজত তেওঁলোকে লাভ কৰিছিল আৰু সকলোবিলাক তথ্য চি চি টিভিত স্পষ্ট হোৱাৰ পাছতো কোনো এজন লোকক ইমান দিনে তেওঁলোকে আটক কৰিবলৈ সক্ষম হোৱা নাছিল। মাজতে দুজন ঘটনা সংঘটিত হোৱাৰ 2টা দিনৰ পাছতেই দুজন যুৱকক সোধপোছৰ বাবে আটক কৰিছিল কিন্তু তেওঁলোকক পুনৰ আৰক্ষীয়ে এৰি দিবলৈ বাধ্য হৈছিল। কিন্তু তাৰপিছত সমগ্ৰ ঘটনাটোৰ সন্দৰ্ভত আৰক্ষীয়ে ইমান ক্লু লাভ কৰাৰ পাছতো কোনো এজন ব্যক্তিক আটক কৰিবলৈ বা গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম নোহোৱাত সমগ্ৰ ঘটনাটোৰ সন্দৰ্ভত মহানগৰ আৰক্ষী যথেষ্ট তেওঁলোকে সমালোচনাৰ সন্মুখীন হ'বলগীয়া হৈছিল। আৰক্ষীয়ে ক্লু লাভ কৰাৰ পাছতো কোনো এজন ব্যক্তিক আটক কৰিবলৈ সক্ষম নোহোৱাটো মহানগৰ আৰক্ষীৰ এক বিফলতা আছিল। আৰু কালি মৰিগাঁৱৰ যি দলবাৰী আছিল সেই দলবাৰীত আমিৰ আলী নামৰ যুৱকজনৰ সন্ধান লাভ কৰিছিল আৰক্ষীয়ে আৰু শহুৰেকৰ ঘৰত এই আমিৰ আলীক তেওঁ সন্দেহত এই ঘটনাৰ সন্দেহত জড়িতৰ সন্দেহত তেওঁ আটক কৰিছে। আৰু এই মুহূৰ্তৰ খবৰটো হৈছে যে গুৱাহাটী মহানগৰ আৰক্ষীয়ে এই মুহূৰ্তটো আমিৰ আলীক ক'ত ৰাখিছে গুৱাহাটী মহানগৰ জেৰাৰ বাবে সেই কথা ইতিমধ্যে সদৰি কৰা নাই এই মুহূৰ্তলৈকে। কিন্তু ক'ব লাগিব যে আমিৰ আলী হৈছে এজন ব্যক্তি, সমগ্ৰ ঘটনাটোৰ সন্দৰ্ভত দুজন ব্যক্তি জড়িত আছিল বুলি ইতিমধ্যে চি চি টিভি ফুটেজত স্পষ্ট হৈছিল। দুজন যুৱকে হেলমেট পৰিধান কৰি দিনৰ ভাগত তেওঁলোকে ফুল চাৰ্ট পৰিধান কৰি আছিল বুলি ফুটেজত স্পষ্ট হৈ আছিল। তেওঁলোকে এখন গ্লেমাৰ বাইক লৈ আহিছিল, গ্লেমাৰ বাইকৰ যি নম্বৰ প্লেট সেই নম্বৰ প্লেট পৰ্যন্ত তেওঁলোকে দেখা পাইছিল বুলি আমি জানিব পাৰিছিলোঁ চি চি টিভি ফুটেজত যিসকলে লাভ কৰিছিল, যিসকলে চি চি টিভি ফুটেজটো তেওঁলোকে পৰিদৰ্শন কৰিছিল তেওঁলোকে কৈছিল যে আৰক্ষীয়ে সেই চি চি টিভি ফুটেজ তেওঁলোকে লাভ কৰাৰ পাছতো, তেওঁলোকে ক্লু লাভ কৰাৰ পাছতো তেওঁলোকে অৱশেষত অসহায় হৈ তেওঁলোকে ক্লুলেছ হৈ পৰিছিল আৰু যাৰ অন্তত তেওঁলোকে ইমান দিন উকলি যোৱাৰ পাছতো কোনো এজন লোকক আটক কৰিবলৈ সক্ষম হোৱা নাছিল। অন্তত কালি মৰিগাঁৱৰ যিজন আমিৰ আলী, সেই আমিৰ আলীক তেওঁলোকে আৰক্ষীয়ে আটক কৰিছে। তেওঁলোকে আটক কৰিছে কেৱল সন্দেহৰ আৱৰ্তত। তেওঁলোকে আমিৰ আলীক সন্দেহ প্ৰকাশ কৰিছে যিহেতু দিছপুৰ থানাৰ অন্তৰ্গত পাঞ্জাবাৰী এলেকাটো, সেইবাবে দিছপুৰ আৰক্ষীয়ে সমগ্ৰ ঘটনাটো এই সন্দৰ্ভত তেওঁলোকে মুকলি কৰা নাই যে তদন্তৰ খাতিৰত ক'ত ৰখা হৈছে আমিৰ আলীক। গুৱাহাটীৰ এক অজ্ঞাত স্থানত ৰাখিছে আমিৰ আলীক জেৰাৰ বাবে আৰু কালি পুৱতি নিশা মৰিগাঁৱৰ পৰা পোনে পোনে লৈ অনা হয় গুৱাহাটীলৈ সুধাকৰ সিঙৰ নেতৃত্বত, ডিজিপি সুধাকৰ সিঙৰ নেতৃত্বত মৰিগাঁৱৰ এটা আৰক্ষীৰ দলে মৰিগাঁৱৰ উপকণ্ঠ অঞ্চল দলবাৰীৰ পৰা আমিৰ আলীক তেওঁলোকে আটক কৰে আৰু আটক কৰাৰ অন্তত কালি পুৱতি নিশা গুৱাহাটীলৈ লৈ অনা হয় আমিৰ আলীক। আৰু ঘটনাটোৰ সন্দৰ্ভত যিহেতু দুজন ব্যক্তি জড়িত হৈ আছিল, স্পষ্ট হৈছিল চি চি টিভি ফুটেজত যে দুজন হেলমেট পৰিধান কৰা যুৱকে ৰঞ্জিত বৰাক দিন দুপৰতে হত্যা কৰিছিল আৰু অৱশেষত আমিৰ আলীক সন্দেহৰ আৱৰ্তত আটক কৰিছে মহানগৰ আৰক্ষীয়ে আৰু গুৱাহাটীলৈ লৈ অনা হয় কালি পুৱতি নিশা। ভাস্কৰ, ইয়াৰ পাছতে যিহেতু সোধা পোছা অব্যাহত ৰাখিছে আৰু সমান্তৰালকৈ নিশাৰ ভাগতে আমিৰ আলীক যিহেতু জিম্মাত লৈছে মহানগৰ আৰক্ষীয়ে, আটক কৰাৰ পাছত সোধা পোছাৰ অন্তত গ্ৰেপ্তাৰ কৰাৰ সম্ভাৱনা আছে নেকি যিহেতু আৰু এগৰাকী ব্যক্তি আছিল জড়িত, দুগৰাকী ব্যক্তিয়ে সেই সমগ্ৰ হত্যাকাণ্ড সংঘটিত কৰিছিল, আৰু এগৰাকী ব্যক্তিৰ সন্ধান আৰক্ষীয়ে লাভ কৰিছে নেকি?
হয় পৰি আৰক্ষীয়ে তেওঁলোকে যিখিনি তেওঁলোকে ক্লু পাব লাগে সিসিটিভি ফুটেজত ইতিমধ্যে সেই গোটেই কথাখিনি তেওঁলোকে লাভ কৰিছিল আৰু তেওঁলোকে ইমানখিনি তথ্য লাভ কৰাৰ পাছতো কোনো এজন ব্যক্তিক দীৰ্ঘদিনে আটক কৰিব নোৱাৰাটো বা গ্ৰেপ্তাৰ কৰিব নোৱাৰাটো যথেষ্ট আৰক্ষীৰ সমালোচনাৰ সন্মুখীন হৈছিল আৰু কালিৰ দিনটো যিহেতু আমিৰ আলীক আটক কৰা হৈছে সমগ্ৰ ঘটনাটোৰ সন্দৰ্ভত দুজন ব্যক্তি জড়িত আছিল সেই কথা ইতিমধ্যে স্পষ্ট হৈছে যে সিসিটিভি ফুটেজত স্পষ্ট হৈছিল যে দুজন ব্যক্তি কি ধৰণে আহি তেওঁলোকে পাঞ্জাবাৰী দিশৰ পৰা আহি তেওঁলোকে ছিক্স মাইলৰ দিশৰ পৰা আহি পাঞ্জাবাৰী দিশলৈ আহি তেওঁলোকে ৰঞ্জিত বৰাক কি ধৰণে হত্যা কৰিছিল সেই কথা ইতিমধ্যে স্পষ্ট হৈছিল কিন্তু সমগ্ৰ ঘটনাটোৰ সন্দৰ্ভত যিহেতু দুজন ব্যক্তি জড়িত হৈ আছিল আৰু তাৰ এজন ব্যক্তিকহে আটক কৰিছে আমিৰ আলীক আৰু এতিয়াও এই মুহূৰ্তলৈকে আন এজন ব্যক্তিক আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হোৱা নাই কিন্তু তদন্তৰ খাতিৰত আমিৰ আলীক গুৱাহাটী মহানগৰৰ কোন স্থানত ৰখা হৈছে সেই কথা এতিয়াও আৰক্ষীৰ তৰফৰ পৰা সদৰি কৰা নাই আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত